নমস্কাৰ সকললৈ। আশা কৰোঁ খবৰ সকলোৰে ভালেই, মোৰো খুব ভাল। আৰু পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ নতুন চেনেল ওৱান লাইফ মেনি ষ্টৰিজলৈ। ৱেলকাম ইউ বেক টু মাই নিউ এণ্ড ভেৰি ভেৰি নিউ চেনেল ওৱান লাইফ মেনি ষ্টৰিজ। চ' নামটো যিহেতু দিছোঁ ওৱান লাইফ মেনি ষ্টৰিজ, এতিয়াতো আপোনালোকৰ লগত মোৰ লাইফৰ ষ্টৰিজবোৰ শ্বেয়াৰ কৰি থাকিবই লাগিল, নহয় জানো? গতিকে আজি এনেকুৱা এটা ঘটনা ঘটিল, মানে ষ্টাৰ্টিং আপ ফ্ৰম দিছ পেপাৰ্ছ, ঠিক আছে? এখন দুখন পেপাৰ হয় অত্যন্ত মানে প্ৰয়োজনীয়, যিটো আমাৰ সচৰাচৰ লাগিয়ে থাকে, আৰু এই পেপাৰ দুখনৰে আৰম্ভ হ'ল আজিৰ দিনৰ গোটেই কাহিনী। চ' আজি আছিলে কেই তাৰিখ বোলো, 19 জুলাই 2022। আজিৰ দিনত যিটো ঘটনা ঘটিল মোৰ লগত, মই কৈ আছোঁ, মই ফেচবুকত আপডেট দিছিলোঁ অকণমান, কিন্তু মই সন্ধিয়াকৈ ভিডিঅ'টো আপলোড দিম বুলি ভাবিছিলোঁ, কিন্তু তাৰমানে হেৰি নহ'ল, শ্বুট কৰিবলৈ সময় নাপালোঁ। চ' এক্সট্ৰিমলি চৰি ফৰ দেট। আৰু এই ভিডিঅ'টো মই কি কাৰণে শ্বেয়াৰ কৰি আছোঁ অকণমান কৈ দিছোঁ, তাৰমানে এনেকুৱা ধৰণৰ ঘটনা মোৰ, আপোনাৰ বা মোৰ কোনোবা বন্ধু, আপোনাৰ কোনোবা বান্ধৱী সকলোৰে লগত সচৰাচৰ ঘটি থাকে, কিন্তু আমি কি হয়, উই চুজ টু বি এ ভিক্টিম ৰেডাৰ দেন এ ভইচ। আমি সকলোৱে বিচাৰোঁ যে মানে সেই মাত মাতিব নিবিচাৰোঁ, চলিয়ে থাকে আৰু তেনেধৰণে আমি যিহেতু কোনেও মাত নেমাতোঁ সেইবোৰৰ বিৰুদ্ধে, আৰু হয়তো ভাবিছে সেইবোৰ কি, মানে আচলতে ঘটনাটো কি হৈছিলে। চ' ডিৰেক্টলি কথাটোকে কৈছোঁ, ঘটনাটো হ'ল আজি আছিলে 19 জুলাই 2022 চন। চ' ৰাতিপুৱা বতৰটো সেমেকা আছিলে, ভাল আছিলে, মাহঁতৰ ঘৰতে ভাত পানী খাই মেলি মই ঠিক 12:30-1 ভিতৰত ঘৰৰ পৰা ওলালোঁ। আহিলোঁ মই ক'লৈ, আমাৰ চাৰ্কেল অফিচলৈ। চ' আমাৰ ৰিভিনিউ চাৰ্কেল হৈছে দতমা, কোকৰাঝাৰ ডিষ্ট্ৰিক্টৰ, মই ক্লিয়াৰলি কৈ লৈছোঁ। আৰু মোৰ একো সংকোচ নাই একচুৱেলি বস্তুটো শ্বেয়াৰ কৰাত, বা যিটো ঘটনা মই ফেচ কৰিছোঁ সেইটো শ্বেয়াৰ কৰাত সংকোচ বোধ কৰা নাই আচলতে। আৰু মই এই গতিকে শ্বেয়াৰ কৰিবলৈ লৈছোঁ, একচুৱেলি ছাচ ইনচিডেণ্টছ নীড টু বি ফ'কাছড, আমি সকলোৱে সচেতন হ'ব লাগে এনেকুৱা ধৰণৰ ঘটনাবোৰৰ বিৰুদ্ধে। চ' ঘটনাটো হৈছে কি, ঘৰৰ পৰা ওলাই আহি মই 1.5 ঘণ্টামান পিছত অফিচ পালোঁ ধৰি লওক। তাৰপিছত লক্ষ্য কৰাত দেখিলোঁ যে অত্যন্ত ভিৰ, যিহেতু এতিয়া স্কলাৰশ্বিপৰ কাম চলিছে, তাৰপিছত নিউ এডমিশ্যন দিছ এণ্ড ডেট, বহুত কিবাকিবি কাম চলিছে বেচিকেলি ষ্টুডেণ্টবোৰৰ। চ' ভিৰ হোৱাটো স্বাভাৱিক কথা, তাতে আৰু চাৰ্কেল অফিচ। চ' যি কি নহওক বাৰু, প্ৰথমে আহিলোঁ, মোক লাগিছিলে ইনকাম চাৰ্টিফিকেট, আচলতে দেউতাৰ নামত ইনকাম চাৰ্টিফিকেট এখন লাগিছিলে। চ' কি হ'ল, আহি মেলি মই চিনাকি মহৰী এজন দাদা আছে, মহৰীজনৰ পৰা ফৰ্মছ এণ্ড অল এভৰিথিং মই লৈ ল'লোঁ। তাৰপিছত মোৰ যিখিনি ডকুমেণ্টছ লাগে, সন্মুখতে থকা নতুন জেৰক্স দোকানখনৰ পৰা জেৰক্স কৰি আনি ডকুমেণ্টছ মেন এণ্ড এভৰিথিং মানে মই ৰেডি কৰিলোঁ। তাৰপিছত কি হ'ল, মই তাৰমানে ধুনীয়াকৈ ফৰ্ম ফিল আপ কৰি মেলি জমা দিলোঁ, তেতিয়ালৈকে সকলো ঠিকে আছিল। প্ৰথমখন মহৰীজনৰ পৰা লৈ মেলি মই প্ৰথম যিখন টেবিলত জমা দিলোঁ তেওঁ পাছ কৰি দিলে, তেতিয়ালৈকে ঠিকে আছে। তাৰপিছত মহৰী দাদাজনে পইচা পাতি একো নিবিচাৰিলে মোৰ পৰা, আনকি মোৰ লগত যিবোৰ মানুহে, তেওঁ যেনিবা মোৰ চিনাকি সেইটো বেলেগ কথা, কিন্তু মোৰ লগতে আৰু অইন মানুহ আহিছিলে ন, তেওঁ তাত ফৰ্ম বিচাৰি বা ফিল আপ কৰি দিয়ক বা তেনেকুৱা কিবা, তেওঁলোকৰ পৰাও কোনো পইচা লোৱা মই দেখা নাই আৰু বিচৰাও নাই, ছিৰিয়াছলি লোৱাই নাই মানে, জেনুইনলি কৈছোঁ। তাৰপিছত কি হ'ল, ঠিক আছে, এতিয়া নিজে নিজে চবেই নিজৰ নিজৰ ফৰ্ম লৈ টেবিলত দৌৰি আছে। চ' ময়ো আৰু দেৰি নকৰি লৰালৰিকৈ মোৰ ফৰ্মখন লৈ মই গ'লোঁ। তাৰপিছত এতিয়া লাটমণ্ডলৰ ছিগনেচাৰ লাগে প্ৰথমতে, মানে পাছ লাগে। তাৰপিছত লাটমণ্ডলজন তেওঁ কিন্তু অচিনাকি, তাৰপিছত যি কি নহওক বাৰু মই তেওঁৰ পৰা ছিগনেচাৰ ল'লোঁ, একো কমপ্লেইন নাই বা একো এক্সট্ৰা একো মানে কথাই নাই আৰু, ধুনীয়াকৈ ছিগনেচাৰ দি দিলে। খুব বেছি 2-5 মিনিট সময় আৰু ভিৰৰ মাজতো মানে 5 মিনিটতে পাই গ'লোঁ। তাৰপিছত আহিলোঁ, আহি মেলি এতিয়া মেমৰ তাত দিব লাগে। তাৰপিছত মেমৰ তাত দেখিছোঁ কিছুমানে মানে এনেকৈ জাপি জাপি 20-30খনমান যেতিয়া ফৰ্ম হৈছে বা তেনেকৈ আৰু 10-15খন ফৰ্মছ একেলগে কৰি, তাৰপিছত কেৰাণীজনে আনি তেনেকৈ দিছে আৰু। তাৰপিছত মই ক'লোঁ, কেৰাণী যিজন আছিলে আৰু তাতে, চ' তেওঁক ক'লোঁ যে খুৰা মোৰ অকণমান আৰ্জেণ্ট আছিলে, মই মোৰখন কিবাকৈ আগত অলপমান দিব পাৰিব নেকি, মই ইয়াৰ পৰা আকৌ কোকৰাঝাৰ যাব লাগিব, বতৰটো সিমান এটা ভাল নহয়। পিছত তেওঁ মান্তি হ'ল আৰু, ঠিক আছে হ'ব খন্তি বুলি ক'লে। তাৰপিছত মই নিজৰ ফৰ্মখন লৈ মেমৰ তাত গ'লোঁ। তাৰপিছত ALRS মেমজনী নতুনকৈ আহিছে, চাৰ্কেল অফিচাৰ, তাৰপিছত খুব পলাইট বিহেভিয়াৰ হয়, খুব কোমলীয়া বয়সৰে হয়, আমাতকৈ খুব বেছি সমনীয়াই হ'ব বা 1-2 বছৰ ডাঙৰ হ'ব বাৰু, যি কি নহওক সেইটো মূল উদ্দেশ্য নহয় আমাৰ। তাৰপিছত মেমজনীৰ লগত আচলতে সমবয়সীয়া হোৱাৰ নিচিনা কাৰণে কথা পাতি ভাল লাগিলে। তাৰপিছত ইটো সিটো 2-3টামান কথা পাতি মেমে ধুনীয়াকৈ চহী কৰি দিলে, তাৰপিছত লৈ আহিলোঁ মই। আৰু
ভাল লাগিল যে এমাৰজেঞ্চিখিনি বুজি পাইছে তেওঁ, অফিচাৰ্ছ একচুৱেলি তেনেকুৱা হ'ব লাগে। তাৰপিছত লৈ আহিলোঁ মই, লৈ অহাৰ পিছত বেলেগ এটা গ্ৰুপ সোমালে আৰু তেনেকৈ আৰু মই ওলাই আহিলোঁ তেওঁ অফিচৰ পৰা। তাৰপিছত আহি মেলি এতিয়া তাতে মানে লাষ্ট দুটামান কাম বাকী থাকে, ধৰি লওক তেওঁ এইটো তেওঁ ছিগনেচাৰ মাৰিছেতো, তেওঁ ছিগনেচাৰ মৰাৰ পিছত তাৰমানে কি কৰিছে ফৰ্মখন তাৰমানে তাৰে পৰা লৈ অহাটো মানে তাতে হেৰিটো হ'ল, মানে মোক আনিব নিদিলে, কোনোবা বেলেগ এজনে গৈ সেই ফৰ্মকেইখন লৈ আহিলে, মানে একেলগে আনিলে। ছিগনেচাৰটো মই ঠিকে কৰোৱালোঁ কিন্তু তেওঁহে লৈ আহিলে তাৰমানে, মোৰ লগত আৰু দুখনমান ফৰ্ম আছিলে। চ' তেওঁলোকৰ সেইটো ছিষ্টেম হ'ব পাৰে, আই ডোণ্ট হেভ এনিথিং টু ছে এবাউট দেট। চ' লৈ আহিলে, লৈ অহাৰ পিছত তাৰমানে এইটো এণ্ট্ৰি কৰা যিটো, সেই এণ্ট্ৰি কৰিবলৈ বাকী আছিল তেওঁলোকৰ। তাৰপিছত তেওঁলোকে এণ্ট্ৰিটো কৰি ল'লে নিজৰ ৰেজিষ্টাৰত, যে ইছ্যু নম্বৰ কিবাকিবি থাকে ন, এইটো ধৰি লওক ডি আৰ চি নম্বৰ কিবাকিবি, চ' যি কি নহওক সেইটো এণ্ট্ৰি কৰি ল'লে। তাৰপিছত সেইজন মানুহে, তাৰমানে মই নাম চাম নাজানো তেওঁৰ, তাৰপিছত চিনিও নাপাওঁ, সেইজন মানুহে মানে এতিয়া যে দিব মোক, মই দুখন এপ্লাই কৰিছিলোঁ ক'লোৱেই যিহেতু, চ' এই ইনকাম চাৰ্টিফিকেটখন ফাইনেলি ওলাই আহিল যে এতিয়া যে হেণ্ড অভাৰ কৰিব, তেওঁক তাৰমানে পইচা লাগে। এতিয়া আহি মেলি তেওঁ কৈছে বাইদেউ চাহপানীৰ খৰচা বুলি কৈছে। মই ক'লোঁ চাহপানীৰ খৰচা এতিয়াও লয় নেকি বুলি ক'লোঁ, তাৰমানে মই আগতে লোৱা বুলি গম পাওঁ কিন্তু এতিয়াতো বহুতখিনি বস্তু ধৰি লওক চেঞ্জেছ হৈছে ন, অফিচবিলাকত ব্ৰাইবছ লোৱা বা কম পৰিমাণে হওক বেছি পৰিমাণে হওক ঘোচ লোৱা প্ৰথাটোতো বন্ধ হৈছে মই জনাত। চ' মই তেনেকৈ ক'লোঁ এতিয়াও মানে তেনেকুৱা এটা ৰিয়েকশ্যন দিলোঁ আৰু, মানে ছাডেনলি মোৰ এটা মানে ভিতৰৰ পৰা আৰু সেইটো ৰিয়েকশ্যন আহি গৈছে, মানে এতিয়াও লয় নেকি তেনেকুৱা টাইপ। তাৰপিছত তেওঁ মোক আৰু অকণমান টানকৈ ক'লে কি এতিয়াও বুলি কৈছে, চবেই দি আছে আপুনি নিদিলে হ'ব নেকি, মানে তেনেকুৱা টাইপ। তাৰপিছত মোৰ মাইণ্ডত লাগিল আৰু মোৰ ওচৰে পাঁজৰে যিখিনি মানুহ তেওঁক পইচা দি আছিলে, তাৰপিছত মই লক্ষ্য কৰি চালোঁ যে বেচেৰা মানুহকেইজন মানে তেওঁলোকৰ ভিতৰত কোনো এজন মানে প্ৰপাৰলি যে বস্তুখিনি জানে সেইটো কথা মোৰ মানে অকণমান ডাউট লাগিল আৰু, যে তেওঁলোকে হয়তো নজনাত দিছে বা অফিচৰ মানুহ হয়, কাৰণ সেই কেৰাণী মানুহজনকে তেওঁলোকে মানে ছাৰ ছাৰ বুলি কৈ আছে। চ' সেইসকল মানুহ তাৰমানে কিমানখিনি তেওঁলোকৰ বেচেৰা নলেজ থাকিব পাৰে মোৰ অকণমান সন্দেহ হ'ল। তাৰপিছত মই তাকে ভাবি আৰু অকণমান দেৰি ভাবি মেলি মই পইচা নিদিওঁ বুলিও নক'লোঁ তেওঁক। তাৰপিছত তেওঁ ঘপককৈ মোক ক'লে আৰু, মই একো কোৱাৰ আগতে তেওঁৱে মোক ক'লে আৰু মানুহ পইচা বিচৰা মানুহজন, যে হ'ব হ'ব আপোনাৰ পইচা নাই যদি দিব নালাগে। চ' মানে তেওঁ অকণমান মোক ইনচাল্টিং সুৰত ক'লে, চ' সেইটো কথা মোৰ সহ্য নহ'ল আচলতে। মই মে বি তেওঁক একো নোকোৱাকৈ গুচি আহিলোহেঁতেন, পইচাটো নিদিলোহেঁতেন, পইচাটো মই এতিয়াও দিয়া নাই, নিদিওঁ তেনেকুৱা ক্ষেত্ৰত, আৰু সেইটো কথাত মোৰ মেইনলি বেয়া লাগিল। মানে ইন ফ্ৰণ্ট অফ দ্য ক্ৰাউড আৰু ভিৰৰ মানুহখিনিৰ সন্মুখত তেওঁ মানে মোক এনেকুৱা শ্ব' কৰিব বিচাৰিছিলে যে মোৰ তাত পইচা নাই, যাৰ গতিকে মানে মোৰ দিবলৈ ক্ষমতা নাই কাৰণে মই দিয়া নাই, আৰু বাকী মানুহবোৰৰ দিবলৈ ক্ষমতা আছে কাৰণে তেওঁলোকে দি আছে। কিন্তু মেইন কথাটো সেইটো নহয়, 100 টকা 200 টকা বা 500 টকা সেইটো দিয়াটো হয়তো আজিৰ যুগত মানুহবোৰৰ বহুত বেছি এটা অসুবিধা নহ'ব, আকৌ এচাম মানুহৰ হ'বও পাৰে সেইটো কথাও কওঁ, কিন্তু মেইন কথাটো হ'ল দিব কিয় লাগে। তেওঁ তেতিয়া ক'লে যে মই যেতিয়া ক'লোঁ যে মই নিদিওঁ খুৰা, সেইখিনি কোৱাত মই ক'লোঁ দিব নোৱাৰা নহয় খুৰা, আচলতে মই নিদিম এনেকৈ ক'লোঁ। তেতিয়া পইচা নিদিয়াকৈ আপুনি মোক চাৰ্টিফিকেটখন দিবনে নিদিব সেইটো কওক, দিয়েনে নিদিয়ে সেইটো কওক, দিয়ে যদি দিয়ক আৰু নিদিয়ে যদি তেতিয়াও কৈ দিয়ক। তেতিয়া তেওঁ মোৰ পিনে এনেকৈ চালে মানে এবাৰ, তাৰপিছত ভাবিলে চাগে বুজি পালে যে এইজনী অকণমান জেং কৰিব পাৰে বুলি, তাৰপিছত এনেকৈ দিছে মানে এনেকুৱা ধৰণৰ এটা একশ্যন এটা মোৰ পিনে নোচোৱাকৈ এনেকৈ দিছে। তাৰপিছত মোৰতো কাগজ ভাই, মোৰ নিজৰ কাগজ, মই এইখন বনাবলৈ গৈছোঁ ইমান 2 ঘণ্টা 2.5 ঘণ্টা ৱেষ্ট কৰি, তাৰপিছত মই ল'লোঁ। তাৰপিছত কৈছে আপুনি নিদিলে কি হ'ব, আপোনাৰ দৰে বহুতজনে দিব। চ' সেইটো কথাত মোৰ আৰু বেয়া লাগিল। তেতিয়া মই তাতে অকণমান দেৰি ৰৈ, মই চাৰ্টিফিকেটখন পোৱাৰ পিছতো মই অকণমান দেৰি ৰৈ তেওঁক দুটামান কথা ক'লোঁ, মানে তেওঁ বুলি নহয় তেওঁ আমাৰ মানে বাকী যিসকল মানুহ মানে চাৰ্টিফিকেট আনিবলৈ গৈছিল তেওঁলোকক ক'লোঁ যে জানে এনেকুৱাকৈ পইচা আচলতে দিব নালাগে, এই যে আপোনালোকে এনেকৈ পইচা দিয়ে সেইটো কাৰণে এই অফিচ ক্লায়েণ্টছবোৰৰ তাৰমানে হেবিট বেয়া হৈ যায়, তেওঁলোকে এতিয়া মানে এইটো পইচাটো এটা অভ্যাসত পৰিণত হৈছে তাৰমানে পইচা লোৱাটো, আৰু সদায়তো সকলোৱে দিব নোৱাৰে ন, কেতিয়াবা পৰিস্থিতি কিছুমান এনেকুৱাও থাকে যে মই নিজে দেখিছোঁ যে অফিচত আহিবৰ কাৰণে আধাৰ কাৰ্ড বনাবৰ কাৰণে হওক পান কাৰ্ড বনাবৰ কাৰণে হওক বেচেৰা বেলেগৰ পৰা 200-100 টকা ধাৰ লৈ আহি সেই অফিচিয়েল ডকুমেণ্টখন বনায়। এতিয়া নবনালেও নহয় ল'ৰা ছোৱালীৰ হেৰিৰ কাৰণে কিবা এটা
প্ৰয়োজনত লাগে বস্তুটো চ' তেনেকুৱা হয় তেওঁলোক তেতিয়া বিপাঙত পৰি যায় আনেই 200 টকা ধাৰ কৰি তাৰে যদি 100 টকা তাতেই দিব লাগে আৰু নিজৰটো অহা যোৱা মানে গাড়ী ভাড়া খৰচ তেনেকুৱাটো আছেই চ' সেই সকলোখিনি কথা মানে মই ভাবি পেলাই মই নিদিওঁ আচলতে মই দিব পাৰিলেও নিদিওঁ এনেকুৱা কথা নহয় যে 100 টকা 200 টকা এটা দিব নোৱাৰে অভিয়াছলি নিজে ইনকাম কৰোঁ মানে দিব পাৰোঁ কিন্তু কিয় দিম তেনেকুৱা ক্ষেত্ৰত সেইটোতো আল্টিমেটলি ব্ৰাইবছ এটা হ'ল ন ঘোচ হ'ল একচুৱেলি সেই 100 200 টকা এটা ঘোচ বুলি ক'বও বেয়া লাগিছে কিন্তু ঘোচ নহয় কি হয় তেন্তে আৰু ইয়াৰ মাজতে লাষ্টত তেওঁ মানে মুখ নোকোৱাকৈ আৰু নিজে বকিব ধৰিলে মানে মোৰ লগততো নোৱাৰিলে মই ষ্ট্ৰেট ফৰৱাৰ্ড কৰিয়ে দিলোঁ আৰু বাকী মানুহখিনিও নিদিলে মানে মই কোৱাৰ পিছত এতিয়াতো তেওঁৰ এটা লছ ফিল হ'ল তাৰপিছত তেওঁ মানে মুখতে এনেকৈ মুখৰ ভিতৰত বকি থাকে যে কিছুমান মানুহে তেনেকৈ বকিব ধৰিলে যে কি বুলি কয় হেৰি মানুহক তেওঁ কি কৈছে আজিকালি মানুহক হেল্প কৰি লাভে নাই ইমান সোনকালে সোনকালে কামখিনি কৰি দিলোঁ ক'ত অলপমান হেৰি কৰিব উল্টা আৰু বেয়াকৈহে কথা কৈ যায় মানে কিবা তেনেকৈ বকিলে আৰু তাৰপিছত মই তেতিয়ালৈকে তাতে আছোঁ মানে মই একচুৱেলি বস্তুটো ফিনিশ আপ কৰি আহিব বিচাৰি আছিলোঁ যে মই অহাৰ পিছত যেন যি হয় তাতে হ'বলগীয়া আৰু মই থকাতে হ'বলগীয়া পিছত যেন একো মানে বকি নাথাকে বা যি কিবা যদি হ'বলগীয়া থাকে মই থাকোঁতে হওক আৰু তেনেকুৱা আছিল মোৰ ইণ্টেনশ্যন তাৰপিছত আৰু একচুৱেলি মই ক'বও বিচাৰি আছিলোঁ বিকজ এনেকুৱা ধৰণৰ ঘটনা অকল চাৰ্কেল অফিচ বুলি নকওঁ মই আৰু অকল আমাৰ অফিচ বুলিয়ে নহয় মেক্সিমাম অফিচবোৰত ঘটিয়ে থাকে চ' তাৰপিছত কি হ'ল মই তেওঁক ক'লোঁ যে আংকেল আপুনি যে কৈছে যে সহায় কৰি দিলেও মানে মানুহক আজিকালি সহায় কৰি দিব নালাগে বা আপুনি এইখিনি কাম কৰি দি পেলাই সহায় কৰি দিয়া বুলি কৈছে হেল্প কৰি দিয়া বুলি কৈছে চ' আপুনি যদি এইখিনি কাম নকৰে তেতিয়াহ'লে এই চেয়াৰখনত কিয় বহিছে আপুনি আৰু এই কামখিনি কৰি দি পেলাই যদি আপুনি ভাবিছে যে আপুনি খুব ডাঙৰ মানে কাৰোবাৰ সহায় কৰিছে হেল্প কৰিছে তেতিয়াহ'লে আপুনি এটা কথা কওক যে আপোনাৰ চাকৰিটো কি তেতিয়াহ'লে বহাই ৰাখি পেলাই চৰকাৰে চেলাৰি দিয়াৰ এগ্ৰিমেণ্ট কৰিছে নেকি মই তেওঁক জাষ্ট সেইখিনি কথাই ক'লোঁ যে আপুনি ভাবে নেকি যে আপুনি এইখিনি কাম কৰি দিছে আৰু এইখিনি এটা খুব ডাঙৰ এটা হেল্প কৰিছে যদি এইখিনি কাম কৰি দি পেলাই আপুনি হেল্প কৰি দিয়া বুলি ভাবিছে তেতিয়াহ'লে আপোনাৰ ডিউটিটো কি আপুনি বাৰু ইয়াত বহি থাকিবলৈ এপইণ্টমেণ্ট পাইছে নেকি তেতিয়া মানুহজনৰ মুখখন মানে একদম চাবলগীয়া আছিল একদম ক'লা মলা পৰি গ'ল তাৰমানে লাজ পোৱাৰ নিচিনা হ'ল তাৰপিছত লগত যিজন আৰু এজন আছিলে তেওঁ মানে মোক ইংগিত দিলে আৰু দিয়া দিয়া ভণ্টি বাদ দিয়া হ'ব যোৱা আৰু তেনেকুৱাকৈ মানে তেওঁ বুজি পালে যে বেছি যদি লাগি থাকে তাৰপিছত মই যেনিবা ভিডিঅ' কৰোঁ নকৰোঁ বুলি ভাবি অফিচৰ এটা মানে এটা ডেকৰাম থাকে ন সেইটো মই একচুৱেলি মানে ডিষ্টাৰ্বেঞ্চ দিব বিচৰা নাছিলোঁ সেই গতিকে মই ভিডিঅ' কৰা নাই কিন্তু এক্সপেৰিয়েঞ্চটো এইকাৰণে শ্বেয়াৰ কৰিলোঁ যে হয়তো আমাৰ চাৰ্কেল অফিচ বুলিয়ে নহয় আৰু অনলি চাৰ্কেল অফিচ বুলিয়ে নহয় ডিফাৰেণ্ট যিমান অফিচিয়েল মানে হেৰিবোৰ আছে আৰু অফিচেছ আছে মেইনলি সকলোবোৰ নহয় হয়তো কিন্তু প্ৰায়ভাগে আমি প্ৰায়ভাগ মানুহে প্ৰায়ভাগ অফিচত আমি ফেচ কৰোঁ এইটো ইছ্যু এতিয়া ধৰি লওক দ্বিতীয় অফিচে নহওক কিয় যিকোনো অফিচে নহওক মই বেলেগ ৰাজ্যৰ কথা নাজানো কিন্তু অসমত এইটো হয় হৈয়ে আহিছে চ' এনেকুৱা ক্ষেত্ৰত মোৰ কিন্তু তৰ্ক বিতৰ্ক হৈ যায় মানুহবোৰৰ লগত এতিয়া মই নাজানো যে পইচাটো তেওঁক নিদি পেলাই 100 টকাটো ডাঙৰ কথা নহয় মই দুখন মানে চাৰ্টিফিকেটত 200 টকা তেওঁক দিব লগা আছিল চ' 200 টকাটো ডাঙৰ কথা নহয় কিন্তু মোৰ দিব মন নাযায় আচলতে এনেকুৱা ঠাইত এনেকুৱা চিটুৱেশ্যনত মোৰ একদম মুঠে দিব মন নাযায় লাগিলে মই কাৰোবাক লগৰ এজনক যদি 100 টকাৰে কিবা এটা খুৱাওঁ মই তেতিয়াও মোৰ বেয়া নালাগে ৰাস্তাত অসহায় হৈ পৰি থকা মানুহ এজনক যদি মই দিওঁ 100 টকা 200 টকা মই 500 টকা দিলেও চাগে মোৰ ইমান গাত নালাগিব মানে তেতিয়াও মানে মই হেপিলি দিম আৰু বস্তুটো কিন্তু মই একদম মানে ব্ৰাইবছ বস্তুটো মই কেতিয়াও ছাপৰ্ট নকৰোঁ চ' মই নাজানো মই এইখিনি কৰি পেলাই আজি ভাল কৰিছোঁ নে বেয়া কৰিছোঁ আৰু আপোনালোকে কমেণ্টত জনাব আপোনালোকে এনেকুৱা ধৰণৰ চিটুৱেশ্যন ফেচ কৰিছে নে নাই আগে পিছে ক'ত ফেচ কৰিছে উইথ লোকেশ্যন জনাবচোন আমি অলপমান জানিব লাগে আমি উঠি অহা প্ৰজন্মই তাৰমানে ক'ত কেনেকুৱা কি ধৰণৰ ঘটনা ঘটিছে আৰু এইবোৰৰ বিৰুদ্ধে কিবা ষ্টেপছ লোৱা যায় নেকি সেইটো কথাও আমি লাহে ধীৰে চিন্তা চৰ্চা কৰিব লাগে কাৰণ সকলোৱে এনেধৰণে দি থাকি থাকি তেতিয়াহ'লে তেওঁলোকৰ চেলাৰিটো কিহৰ কাৰণে দি আছে গভৰ্ণমেণ্টে যিটো চেলাৰি দি আছে ধৰি লওক মই এতিয়া টিচাৰ আমিতো এক্সট্ৰা পইচা নাপাওঁ ক'তো আমিতো নলওঁ ক'তো এক্সট্ৰা পইচা চ' সকলো গভৰ্ণমেণ্ট এমপ্লয়ী এক্সট্ৰা পইচা পোৱাৰ মানে কোনো কোটা নাথাকে মই ভাবোঁ এক্সট্ৰা পইচা পাব নালাগে বিকজ সেইবোৰ ব্ৰাইবছে হয় আল্টিমেটলি 1 টকা ল'লেও ব্ৰাইবছ 2 টকা ল'লেও ব্ৰাইবছ আৰু নিউজ চেনেলবোৰত ওলাইয়ে থাকে ব্ৰাইবছ লোৱাত কিমানে মানে
হাতেল উঠাই ধৰা পৰি পেলাই ৰঙা ঘৰৰ আলহী হোৱা এইবোৰ ঘটনাটো আছেই। চ' মোৰ অকণমান দয়া উপজাৰ কাৰণে মই তেওঁক ভিডিঅ' কৰা নাই, আৰু নেক্সট টাইম যদি হয় মই কিন্তু নেহেৰিম মানুহজনক। চ' আপোনালোকৰ লগত মই নাজানো মই ভাল কৰিলোঁ নে বেয়া কৰিলোঁ, এইটো মানে ইঞ্চিডেণ্টটো যে হ'ল আৰু মই পইচাটো নিদিলোঁ তেওঁক খোজ হিচাপে, আৰু বাকী মানুহখিনিকো দিব নিদিলোঁ, তেওঁলোকেও নিদিলে। চ' আপোনালোকৰ মতামত জনাব, আপোনালোকে কি ভাবে এনেকুৱা ধৰণৰ ঘটনাবোৰক লৈ পেলাই। আৰু আৰু এয়া পাই গৈছোঁ মোৰ ইনকাম চাৰ্টিফিকেটছ উইথাউট পেয়িং আ ছিংগল পেনি। আই ডোণ্ট ছাপোৰ্ট, মই কেতিয়াও বিনা প্ৰয়োজনত কাকো ঘোচ নিদিওঁ, মানে প্ৰয়োজন পৰিলে মই ঘোচ নিদিওঁ, মানে মই ঘোচ নিদিওঁ। চ' আপোনালোকৰ এক্সপেৰিয়েঞ্চ শ্বেয়াৰ কৰিব। ভিডিঅ'টো দীঘলীয়া হৈ গ'ল, বাট ইটছ অ'কে, মোৰ মানে সেইটোৰ বিৰুদ্ধে মই থিয় দি পেলাই মই নিজকে হেপি ছেটিছফাই ফিল কৰিছোঁ। বাকী আপোনালোকৰ এক্সপেৰিয়েঞ্চেছ জনাবলৈ নাপাহৰিব দেই। আৰু এনেকুৱা নতুন নতুন ষ্টৰিজ, নতুন নতুন এক্সপেৰিয়েঞ্চেছ, এডভেঞ্চাৰ্ছ, এইটো এটা এডভেঞ্চাৰে হৈ গ'ল আৰু, মানে অফিচিয়েল এডভেঞ্চাৰ ক'ব লাগিব। চ' কিপ শ্বেয়াৰিং, আপোনালোকৰ কমেণ্টছবোৰ কমেণ্টত জনাব আপোনালোকৰ ভিউজবোৰ। আৰু চেনেলটো যিহেতু নতুনকৈ খুলিছোঁ, আপোনালোক সকলোৰে বহুত বেছি ছাপোৰ্ট আৰু মৰম ভালপোৱা মোক লাগিব। কাইণ্ডলি মোৰ চেনেলটো যদি প্ৰথমবাৰৰ বাবে চাই আছে ছাবস্ক্ৰাইব কৰি দিব, এণ্ড ওৱান লাইফ মেনি ষ্টৰিজ চাই থাকিবলৈ নাপাহৰিব, এণ্ড নতুন নতুন ব্লগছ ভিডিঅ'জ আনি থাকিম মই। এণ্ড আই লাভ ইউ অল, থেংক ইউ চ' মাছ, বি আ ভইচ নেভাৰ এ ভিক্টিম।